শর্মা কৈছে 2021ত বিপিএফৰ লগত মিত্ৰতা নকৰে আৰু ৰঞ্জিত শর্মাই কৈছে ৰঞ্জিত দাসে কৈছে যে এতিয়া বিপিএফৰ লগত মিত্ৰতাৰ প্ৰয়োজন নাই আৰু কি নাই এইটো হিমন্ত বিশ্ব শর্মা ডাঙৰে কি কৈছে কোৱা নাই সেইটো ইহঁতৰ কথা বা ৰঞ্জিত দাসে কি কৈছে কোৱা নাই ইহঁতৰ কথা বিজেপি হিচাপে আমাৰ লগত মিত্ৰতা থকা নাথাকা এইটো আমাৰ ডাঙৰ কথা নহয় আমাৰটো হ'ল অসমত বা বিটিচি অঞ্চলত শান্তি বজাই ৰাখিব লাগে দল হিচাপে আৰু অসম তথা বিটিচি অঞ্চলত উন্নয়নৰ কাম কৰাটো আমাৰ দায়িত্ব পলিটিকেল পাৰ্টি হিচাপে ইহঁত নল'লেও কোনো আপত্তি নাই ইহঁতে আমাৰ দলক লয় নলয় ইহঁতৰ কথা আমিতো জবৰদস্ত কৰিব নোৱাৰে বিজেপিয়ে যদি সেইটো ওপৰত ডিচিশ্যনে লৈছে সেইটো আমাৰ ক'ব লগা একো নাই কিন্তু মই যিখিনি জানো পাৰ্টীৰ পৰা এতিয়ালৈকে বি পি এফক এৰি দিব বুলি আজিলৈকে ডিচিশ্যনত অহা নাই যিহেতু ছাৰ যোৱাকালি যিটো ঘোষণা কৰিছে ঘোষণা কৰাৰ পিছত এতিয়া আপোনালোকৰ স্থিতি কেনেকুৱা নাই নাই আমাৰ স্থিতি ইহঁতে যদি আমাক খেদাই দিয়ে আমিতো আহিবই লাগিব দিছপুৰৰ পৰা আমি আহিব লাগিব নাই যদি নালাগে খেদাই দিয়ক না কিয় মুখেদি কৈ আছে খেদাই দিয়ক যদি প্ৰয়োজন নাই খেদাই দিয়ক আমাৰ কথা সেইটোৱে নাই এইটোকে কোৱা আমি যদি বি পি এফক নালাগে বুলি প্ৰয়োজন বোধ কৰিছে খেদাই দিয়ক আমিতো মানা কৰা নাই আজিলৈকেতো মই কোৱা নাই যে আমাক ল'ব লাগে বুলি মই কেতিয়াও কোৱা নাই আৰু নকমেই মই বিশ্বাসঘাততো বিজেপিয়ে কৰিছে আমি কৰা নাই আচ্ছা এতিয়া বিজেপিয়ে আপোনালোকৰ লগত বিশ্বাসঘাতকতা কৰিলে বুলি আপুনি কৈছে এতিয়া এ জি পিৰ লগত এনেকুৱা কৰিব নেকি আপুনি কি ভাবে এ জি পিৰ লগত মই নাজানো এ জি পিৰ লগত কেনেকুৱা আছে মই নাজানো মই খবৰো লোৱা নাই মুঠতে বিজেপিয়ে আমাৰ দলক যদি নালাগে আমাক এৰি দিয়ক আমাক এৰি দিয়ক এনে মুখেদি কৈ থাকিব নালাগে হা প্ৰেক্টিকেল হ'ব লাগে ডিচিশ্যনবিলাক আৰু এটা কথা ওলাইছে ছাৰ বিজেপি আৰু ইউ পি পি এলে বিজেপি কেইখনমান চিট এৰি দিয়া কথা এটা ওলাইছে নাই নাই এইটো 100% কাৰেক্ট বি টি চি নিৰ্বাচনত কিছুমান সমষ্টিত ইউ পি পি এলে বিজেপিক এৰি দিছে কিছুমান সমষ্টিত বিজেপিয়ে ইউ পি পি এলক এৰি দিছে এইটো দুটা বুজাবুজি দি হৈছে অপেনলি হোৱা নাই কিন্তু ফিল্ডত সেইটোৱে কাম কৰি আছে আমাক ক্ষতি কৰিব নোৱাৰে আমি চাই থাকক আপুনি আমি মিনিমাম বাই চান্স কিবা হ'লেও পঁচিছটা মুঠতে আমি টাৰ্গেট কৰিছোঁ 30টা আহিব লাগে এই সিহঁতৰ কথা মই নকম মই ইহঁতে যোৱা নাই যোৱাৰ পিছত মই ক'ম আমাৰ কি বুলি কয় দলক একো ক্ষতিকাৰক নহ'ব মুঠতে আমাৰ ঠিকে আছে দলটো ইয়াত বাচুগাঁৱত পলিটিকেল আলোচনা কৰা নাই ইয়াত আলোচনা হৈছে একমাত্ৰ বাচুগাঁও টাউন হিচাপে সেইখিনি অঞ্চলত যোৱা 15 বছৰ 16 বছৰত কাম নোহোৱা বস্তুবিলাকৰ ওপৰত আলোচনা হৈছে যেনিবা কলেজৰ কথা আলোচনা হৈছে ফায়াৰ ব্ৰিগেডৰ কথা আলোচনা কৰিছে হস্পিটেলৰ কথা আলোচনা কৰিছে সেইবিলাক বি টি চি লেভেলত বনাব পৰা ক্ষমতাত বনাব পৰা সমস্যা সেইটো আমি কৰি দিম আৰু কিছুমান এই হায়াৰ ছেকেণ্ডাৰীৰ কিছুমান প্ৰব্লেম আছে এইবিলাকৰ কথা আলোচনা কৰিছে বেলেগ পলিটিকেল ৰাজনীতি আলোচনা কৰা নাই মুঠতে বিশ্বাস শর্মাই বাচুগাঁৱত আহি কৈ গৈছিল যে এক মাহৰ ভিতৰত বাচুগাঁও হস্পিটেলটো আৰু কলেজত ছায়েন্স টিম হেমন্ত ছায়েন্স টিমটো আগতে চেংচন কৰা আছে এইবিলাক বাহানা কিয় কৰে এইটো 2019তে এইটো যেতিয়া নাকি কি বুলি কয় এইটো কৰোণা বা কিবা কিবি এইবিলাক কটক কণ্ডাক এইবিলাকৰ কাৰণে এইবিলাক আমি কামটো কৰিব পৰা নাই এইটো অলৰেডি চেংচন এইটো ৰাজনীতি অল আছাম হস্পিটেলটো আমি মিনি পি এইচ চি আছে এইটো আপগ্ৰেড কৰি দিম 30 বেডেড বাছ আৰু হায়াৰ ছেকেণ্ডাৰী অৱস্থা খুব বেয়া ছাত্ৰ বেছি ইয়াক ক্লাছৰুমৰ প্ৰয়োজন আছে সেইবিলাক কথা পাতিছোঁ আৰু বাচুগাঁৱৰ পৰা কমেও 100-150 জন ডেইলি ছাত্ৰ
কক্রাঝার আপ ডাউন করে ইহঁতর কারণে দুটা বাস ফ্রি দিব লাগে, সেটা আমি করিম গভর্নমেন্ট বনোয়া পিছত। সেইটো যেনিবা সেইটো ইউ পি পি এল এৰি দিছে বিজেপি, এইটো চিৰাংটো ড্ৰিংক।